নমস্কাৰ মই উৎপল ৰাজপথত পুলিচৰ গিৰিপকাৰাপ্ত হল আন্দোলনকাৰী কা বিৰোধীৰ ঘৰত আন্দোলন নকৰিবলৈ জাননী ৰাজপথ তিনিআলি চাৰিআলি আৰু সৰু সৰু গলিতো লাঠি বন্দুকধাৰী আৰক্ষী এনে এক মহা আয়োজনৰে হিন্দু বাংলাদেশীক স্বাগতম দেশজুৰি কা বলবৎ কৰি অসমত প্ৰতিবাদ ৰুধিবলৈ হস্তম আৰক্ষী হুল্ল বিৰোধী ৰাজনৈতিক দলৰ সভাপতিলৈ লিগেল নটিচ আৰক্ষীৰ আনকি শিৱসাগৰত অখিল গগৈক বিচাৰি দণ্ডাধীশ আৰক্ষী আৱৰ্ত ভৱনত উপস্থিত হোৱাৰ বিপৰীতে অখিল গগৈৰ ঘৰৰ দেৱালতো জাননী ওলমালে আৰক্ষীয়ে মঙলবাৰে ৰাজ্য কেনেকৈ পুলিচতন্ত্ৰত পৰিণত হ'ল সেই কথা বুজিবলৈ এইসমূহ দৃশ্যই যথেষ্ট সিমানেই নহয় শিৱসাগৰত কা বিৰোধী আন্দোলনকাৰীক চুচৰাই চুচৰাই আটক কৰিলে অসম আৰক্ষীয়ে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতা বিদ্যুৎ শইকীয়া ঋতুমণি হাজৰিকাসহ কেইবাগৰাকীক আটক কৰে আৰক্ষীয়ে আনফালে শিৱসাগৰৰ ৰাজপথত মঙলবাৰে কা বিৰোধী আন্দোলনত নামে বিধায়ক অখিল গগৈ শৃংখল চলিহাসহ শিৱসাগৰত কাৰ বিৰুদ্ধে প্ৰতিবাদ অখিল গগৈ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কাৰ বিৰোধিতাৰে উত্তৰ হৈ পৰে গুৱাহাটীৰ ৰাজপথো বিশেষকৈ গুৱাহাটীত আন্দোলন ঘোষণা কৰা ষোল্লটা বিৰোধী ৰাজনৈতিক দলৰ প্ৰতিবাদ ৰোধ কৰিবলৈ সষ্টম হৈ পৰে আৰক্ষী প্ৰদেশ কংগ্ৰেছৰ কাৰ্যালয় ৰাজীৱ ভৱনত তলা লগাই আৰক্ষীয়ে বাধা দিয়াৰ চেষ্টা কৰে কংগ্ৰেছৰ কা বিৰোধী প্ৰতিবাদক আনফালে ৰাইজৰ দলে মঙলবাৰে সাব্যস্ত কৰে বিশাল প্ৰতিবাদ জাতি আজি ৰাজপথ সীমান্ত তোমাৰ কাম নাই জাতি আজি ৰাজপথ সৰ্বা তোমাৰ কাম নাই নৰেন্দ্ৰ মোদী অমিত শাহৰ দাদা কেৰি গুণ্ডামি বন্ধ কৰক ৰাজ্যজুৰি কাৰ বিৰুদ্ধে প্ৰতিবাদ তাৰ মাজতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা কাৰ জৰিয়তে এজনো যদি বিদেশী সোমাই মই পদত্যাগ কৰিম কা সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মই এটাই কথা কওঁ যে এইখন আমাৰ অসম বহুত দিনৰ মূৰত বিকাশ হৈছে উন্নতি হৈছে অসমত আন্দোলনৰ পৰিৱেশ এটা সৃষ্টি হ'ব নালাগে এজনো যদি নতুন মানুহ সোমায় প্ৰথমটো হিমন্ত বিশ্ব শৰ্মাই পদত্যাগ কৰিব যদি অসমত এজনো নতুন মানুহ সোমায় NRCত নাম আবেদন কৰি নাম নোহোৱা মানুহকেইজনক বাদ দি এজনো যদি নতুন মানুহ সোমায় প্ৰথম মোৰে গেৰেণ্টি কাৰণ মইতো এখন অসমৰে সন্তান কিন্তু প্ৰশ্ন উত্থাপন হয় প্ৰকৃততে কিমান হিন্দু বাংলাদেশী আহিব কাৰ জৰিয়তে এই প্ৰশ্ন উত্থাপন হোৱাৰ সময়তে পোহৰলৈ আহিছে এটা বিশেষ তথ্য সেয়া হৈছে বিগত ছটা বছৰত বাংলাদেশত কমিল 39 লাখ হিন্দু দি হিন্দুত প্ৰকাশিত 2016 চনৰ 23 জুনৰ বাতৰি অনুসৰি 2016 চনত বাংলাদেশৰ জনসংখ্যা আছিল 1,70,00,000 বাংলাদেশৰ ব্যুৰ অফ ষ্টেটিষ্টিক্সৰ তথ্য অনুসৰি 2015 চনৰ ডিচেম্বৰত বাংলাদেশত হিন্দু জনসংখ্যা বৃদ্ধি পাইছিল 1,70,00,000লৈ 2014 চনত দেশখনত হিন্দু জনসংখ্যা আছিল 1,55,00,000 অৰ্থাৎ এটা বছৰত বাংলাদেশত হিন্দু জনসংখ্যা বৃদ্ধি পাইছিল 15,00,000 কিন্তু 2016 চনৰ 26 জুলাইত প্ৰথমবাৰৰ বাবে সংসদত মোদী চৰকাৰে উত্থাপন কৰে নাগৰিকত্ব সংশোধনী বিধেয়ক এই আইনৰ জৰিয়তে বাংলাদেশৰ হিন্দুসকলক নাগৰিকত্ব প্ৰদানৰ পথ মুকলি কৰি দিয়া হয় বহু প্ৰতিবাদ আৰু ৰক্তক্ষয় আন্দোলনকো নেওচা দি 2019 চনৰ ডিচেম্বৰ মাহত মোদী চৰকাৰে এই আইন গৃহীত কৰে আৰু 5 বছৰ পাছত 2024ৰ 11 মাৰ্চত নাগৰিকত্ব সংশোধনী আইন বলবৎ কৰে লক্ষণীয় কথাটো হ'ল এই সময়ছোৱাত বাংলাদেশৰ হিন্দু জনসংখ্যা দ্ৰুতগতিত হ্ৰাস পাবলৈ ধৰে যাৰ বিস্ফোৰক প্ৰমাণ পোহৰলৈ আহিছে 2022 চনৰ বাংলাদেশৰ লোকপিয়ল 2022ৰ লোকপিয়ল অনুসৰি বাংলাদেশত হিন্দুৰ জনসংখ্যা 1,31,00,000 লোকপিয়লৰ তথ্য অনুসৰি বাংলাদেশৰ মুঠ জনসংখ্যা হ'ল 16,51,58,616 ইয়াৰে 7.95% জনসংখ্যা হিন্দু
অর্থাৎ বাংলাদেশের মুঠ জনসংখ্যার 1,31,00,000 লোক হিন্দু। অথচ 2016 চনত বাংলাদেশত হিন্দুৰ জনসংখ্যা আছিল 1,70,00,000। 2022 চনত বাংলাদেশত হিন্দুৰ জনসংখ্যা হ্রাস পালে 1,31,00,000। অর্থাৎ 6টা বছৰত বাংলাদেশত হিন্দুৰ জনসংখ্যা কমিল 39,00,000। তাৰ অধীনত 2014 চনৰ 31 ডিচেম্বৰৰ পূৰ্বে ভাৰতলৈ অহা সকলো হিন্দু বাংলাদেশীয়ে লাভ কৰিব নাগৰিকত্ব। কিন্তু কেনেকৈ জানিব পৰা যাব যে সেই হিন্দু বাংলাদেশীগৰাকী কেতিয়া আহিছিল ভাৰতলৈ? ভাৰতীয় নাগৰিকত্বৰ বাবে আবেদন দাখিল কৰাৰ সময়ত 21জন হিন্দু বাংলাদেশীয়ে দাখিল কৰিব লাগিব তেওঁ বাংলাদেশৰ নাগৰিক হোৱাৰ কেতবোৰ নথিপত্ৰ। বাংলাদেশৰ নাগৰিকত্ব প্ৰমাণ কৰিবলৈ প্ৰথমতে হিন্দু বাংলাদেশী ব্যক্তি এগৰাকীয়ে তলৰ যিকোনো এবিধ নথি দাখিল কৰিলেই হ'ব। এই নথিসমূহ হ'ল বাংলাদেশৰ পাছপোৰ্ট, ভাৰতীয় কৰ্তৃপক্ষই দিয়া বসবাসৰ অনুমতি পত্ৰ, বাংলাদেশৰ জন্মৰ প্ৰমাণপত্ৰ, বাংলাদেশৰ শিক্ষানুষ্ঠানৰ প্ৰমাণপত্ৰ, বাংলাদেশৰ যিকোনো চৰকাৰী পৰিচয় পত্ৰ, বাংলাদেশৰ পূৰ্বপুৰুষৰ যিকোনো প্ৰমাণ, বাংলাদেশৰ যিকোনো চৰকাৰী প্ৰমাণপত্ৰ বা বাংলাদেশৰ ভাড়াঘৰৰ চুক্তিপত্ৰ। এইদৰে ইয়াৰ যিকোনো এখন নথি একোগৰাকী বাংলাদেশীয়ে নিজকে বাংলাদেশৰ থকা বুলি প্ৰমাণ কৰিব পাৰিব। তাৰ পাছত একোগৰাকী বাংলাদেশীয়ে দিব লাগিব ভাৰতত কমেও 6টা বছৰ বসবাস কৰাৰ প্ৰমাণ। ভাৰতত বসবাসৰ প্ৰমাণ দিবলৈ একোগৰাকী বাংলাদেশীয়ে তলৰ যিকোনো এখন নথি দাখিল কৰিলেই হ'ব। 2014 চনৰ 31 ডিচেম্বৰৰ আগৰ এই নথিসমূহ হ'ল ভাৰতত প্ৰৱেশ কৰাৰ ভিছা, ফৰেইনাৰ ৰেজিষ্ট্ৰেশ্যন অথৰিটিয়ে দিয়া অনুমতি, লোকপিয়লৰ সময়ত দিয়া শ্লিপ, ভাৰতৰ ড্ৰাইভিং লাইচেন্স, ভাৰতৰ ৰেচন কাৰ্ড, ভাৰতৰ পান কাৰ্ড, ভাৰতৰ যিকোনো চৰকাৰী প্ৰতিষ্ঠানৰ নথি, ভাৰতত বেংক পোষ্ট অফিচৰ লেনদেন, ভাৰতৰ বীমা পলিচি, পানী বা বিদ্যুতৰ বিল, শৈক্ষিক প্ৰমাণপত্ৰ, বিবাহৰ প্ৰমাণপত্ৰ, আদালতৰ নথি বা ভাড়াঘৰত বাস কৰাৰ চুক্তি। ইয়াৰ ভিতৰত যিকোনো এবিধ নথি জমা দিলেই ব্যক্তিগৰাকী ভাৰতীয় নাগৰিকত্বৰ বাবে যোগ্য বিবেচিত হ'ব। অৰ্থাৎ এখন বাংলাদেশৰ ভাড়াঘৰৰ চুক্তিপত্ৰ আৰু এখন ভাৰতৰ ভাড়াঘৰৰ চুক্তিপত্ৰ জমা দিয়ে সি যিকোনো এজন হিন্দু বাংলাদেশীয়ে লাভ কৰিব ভাৰতৰ নাগৰিকত্ব। ইয়াৰ বাহিৰেও ভাৰতৰ অষ্টম অনুসূচীৰ যিকোনো এটা ভাষা জানে বুলি স্বঘোষণা দিব লাগিব। যিহেতু বাংলাদেশৰ চৰকাৰী ভাষাই বাংলা, গতিকে এই ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহ'ব একোগৰাকী বাংলাদেশী নাগৰিক। একেই পদ্ধতিৰে পাকিস্তান, বাংলাদেশ আৰু আফগানিস্তানৰ পৰা অহা হিন্দু, শিখ, বৌদ্ধ, পাৰ্চী, খ্ৰীষ্টানসকলেও নাগৰিকত্ব লাভ কৰিব পাৰিব। ভাৰতত নাগৰিকত্ব লাভৰ এই উজু পথেৰে সহজেই বাংলাদেশীৰ পৰা এজন লোকে নাগৰিকত্ব লাভ কৰিব পাৰিব। কাৰ বিধিৰ জৰিয়তে ভাৰতে এইদৰেই সম্পূৰ্ণ কৰিলে বাংলাদেশীক নাগৰিকত্ব দিয়াৰ মহা আয়োজন।